হেল্ল' বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ বহুত বহুত স্বাগতম জনাইছোঁ আজি মই আপোনালোকলৈ এটা অতি ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আনিছোঁ আপোনালোক সকলোৱে গম পায় হয়তো এতিয়া ভূমিপুত্ৰৰ অনলাইন হৈ আছে আৰু এই অনলাইন আপোনালোকে দোকানত কৰিব গ'লে অতি কমে এশ টকাৰ পৰা ডেৰশ দুশ টকা লয় সেয়েহে মই আপোনালোকক অতি সহজে আপোনালোকে কেনেধৰণে আপোনালোকৰ নিজৰ মোবাইলতে কৰিব পাৰিব তাৰ বিষয়ে আজি এই ভিডিঅ'টোত দেখাম অতি সহজে আপোনালোকে নিজৰ ফোনতে কৰিব পাৰিব কোনো ধৰণৰ টকা পইচাৰ খৰচ নকৰাকৈ অন অকল আপোনালোকৰ যিহেতু ত্ৰিছ টকা ত্ৰিছ নহয় চৰি চল্লিছ টকা এটা গভমেণ্টৰ ফিজ দিব লাগে সেই ফিজটো দিলেই হৈ গ'ল আৰু এক্সট্ৰাকৈ কোনো অনলাইন দোকানত গৈ অনলাইন ফিজ দিব প্ৰয়োজন নাই ঘৰতে বহি বহি নিজৰ ফোনত ধুনীয়াকৈ আপোনালোকৰ এইখন আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটখন ভূমিপুত্ৰৰ প'ৰ্টেলত ৰেজিষ্টাৰ কৰিব পাৰি এতিয়া ব'লকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া আপোনালোকে নিজৰ নিজৰ ফোনৰ ক্ৰম ব্ৰজাৰটো অ'পেন কৰি ল'ব ক্ৰম ব্ৰজাৰটো অ'পেন কৰাৰ পাছতে ইয়াতে টাইপ কৰিব এ আৰ টি পি এছ গভ ডট আছাম এয়া ওলাই আছে স্ক্ৰীণত দেখা ধৰণে আপোনালোকে টাইপ কৰিব টাইপ কৰি পিনি ইয়াৰ লিংকত যাব ক্লিক কৰি দিয়াৰ পাছতে ইয়াত দেখিছে এনেধৰণে ৱেবচাইটটো খোল খাব আৰ টি পি এছ ডট আছাম ডট গভ ডট ইন ইয়ালৈ খোল খোৱাৰ পাছতে আপোনালোকে ইয়াৰে যি অসম চৰকাৰ বুলি ওলাই আছে অসম চৰকাৰৰ আপুনি ঠাইখিনিত ক্লিক কৰি দিব ইয়াৰ পাছতে এই পেজখন ধুনীয়াকৈ খোল খালে ইয়াৰ সেই ওপৰৰ যিটো এৰ' চিম্বল দেখিছে ওপৰলৈ ৰঙা হৈ থকা তাত ক্লিক কৰি ইয়াৰ যিটো লেপটপৰ নিচিনাকৈ যিটো অপশ্যন আছে তাতে অন ক্লিক কৰি দিব এইটো এখন ডেস্কটপ মুড কৰি দিব মানে তেতিয়া স্ক্ৰীণখন সম্পূৰ্ণ বহলকৈ আহিব আপোনাৰ ফোনত এতিয়া আপোনালোকৰ ফোনত দেখিছে ধুনীয়াকৈ এখন লেপটপত যেনেধৰণে আহে তেনেধৰণে খোল খাইছে ইয়াৰ পাছতে এইয়া ওপৰত যিটো ছাৰ্ভিচ অপশ্যন দেখিছে চাৰ্ভিচ অপশ্যনটোত ক্লিক কৰি তলৰ যিটো চি এছ চি চাৰ্ভিচ একেবাৰে চাৰি নম্বৰত থকা চি এছ চি চাৰ্ভিচটোত ক্লিক কৰি দিব এতিয়া আপোনালোকে কি কৰিব এই চুকৰতে যিটো আপোনাৰ বাউছাৰতে আছে ষ্টেটাছ শ্ব' শ্ব'টোত আপোনালোকে হাণ্ড্ৰেড কৰি দিব দহ হৈ থাকে যদি হাণ্ড্ৰেড কৰি ল'ব তাৰপাছতে এইফালে সোঁহাতে থকা চাৰ্ছ বক্সত গৈ কাষ্ট বুলি আপোনালোকে চাৰ্চ কৰি দিব চাৰ্চ কৰাৰ লগে লগে এইখন ধুনীয়াকৈ আহি গৈছে ইষ্টুডেঞ্চ অফ কাষ্ট চাৰ্টিফিকেট এতিয়া কাষ্ট চাৰ্টিফিকেট ষ্টুডেণ্টখন অহাৰ লগে লগে ইয়াতে এপ্লাই যিটো আছে তাতে এপ্লাইত আপোনালোকে ক্লিক কৰি দিব এয়া এপ্লাই ক্লিক কৰাৰ পাছতে এইখিনি বস্তু খোল খাই খোল খোৱা দেখা গৈছে এতিয়া পুনৰ এপ্লাই কৰি দিব এইখিনি ধুনীয়াকৈ চাই মেলি আপোনালোকে পঢ়ি মেলি লৈ এপ্লাইটো ক্লিক কৰি দিব এপ্লাইটো ক্লিক কৰাৰ পাছতে এয়া এটা চিকিউৰিটি ক'ড দিবলৈ আহিছে আৰু আপোনাৰ কণ্টেক্ট নাম্বাৰটো দিবলৈ আহিছে কণ্টেক্ট নাম্বাৰটো দি দিব কণ্টেক্ট দিয়াৰ পাছতে ইয়াতে যিটো চিকিউৰিটি ক'ড আছে চিকিউৰিটি ক'ডটো আপোনালোকে দি দিব লিখা যেনেধৰণে যি যি নাম্বাৰ লিখা আছে সেইকেইটা লিখি দিয়াৰ পাছত চেণ্ড অ' টি পি যিটো আছে তাত দি দিব এতিয়া আপোনাৰ যিটো ফোন নম্বৰ দিছে তাতে আপোনালোকৰ অ' টি পি গুচি যাব যিটো অ' টি পি আহে অ' টি পিটো ধুনীয়াকৈ ইয়াতে পোট কৰি দিব পোট কৰি দিয়াৰ পাছতে ছাবমিট অ' টি পি ক্লিক কৰি দিব এইখিনি বস্তু হৈ যোৱাৰ পাছতে এয়াই এইখন ধুনীয়াকৈ ভূমিপুত্ৰৰ যিখন কাষ্ট চাৰ্টিফিকেট ইঞ্চুৰেঞ্চ কৰাৰ এইখিনি গোটেইখিনি বস্তু আহি গৈছে ধুনীয়াকৈ এইখিনি দেখিছে আপোনালোকে ইয়াৰ পাছতে ইয়াতে আপোনালোকৰ ডিটেইলছে যিবিলাক ডিটেইলছ হয় আৰম্ভণিৰে পৰা সেইখিনি গোটেই ডিটেইলছখিনি আপোনালোকে ফিল আপ কৰিব লাগিব ইয়াতে লিখা লিখা কথাখিনি আপোনালোকে পঢ়ি ল'ব এবাৰ এবাৰ ইয়াতে ইমান তেনেকুৱা পঢ়িবলগীয়া বিশেষ নাই জেনেৰেল ইনষ্ট্ৰাকশ্যনখিনি আছে সেইখিনি পঢ়ি ল'ব পঢ়ি মেলি লোৱাৰ পাছতে আপোনালোকে যিটো ভাষা লেংগুৱেজ লেংগুৱেজটো চিলেক্ট কৰি ল'ব আপোনালোকে কি লেংগুৱেজত আপুনি ফৰ্মখন ফিল আপ কৰিব বিচাৰিছে সেইখিনি ইয়াৰ পাছতে এই ডাটাখিনি মই ধুনীয়াকৈ মোৰ যি যি ডাটাখিনি দেখিছে আপোনালোকে ইয়াতে এইটো লেংগুৱেজটো চিলেক্ট কৰাৰ পাছতে ডাটাখিনি চিলেক্ট কৰিব এম অ' বি চি অম এম অ' বি চি হয় নে অ' বি চি হয় এইখিনিয়ে চিলেক্ট কৰি এইখিনি ডাটা আপোনালোকে ফিল আপ কৰিব পাৰিবই নিজৰ পাণ নম্বৰ কিবা আৰু জেণ্ডাৰ মোবাইল নম্বৰ এইবোৰ দিব দিব লগা আছে এইখিনি বস্তু আপোনালোকে দি ল'ব এইখিনি মই ঢাকি দিম সেইখিনি চিকিউৰিটি পাৰ্পজৰ কাৰণে এইখিনি বস্তু মই দেখাব নোৱাৰিম এইখিনি ডাটাখিনি আপোনালোকে গম পাইছে কি আছে বেচিক ডাটা হয় আপোনালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰ ভৰাব লাগিব পিন কাৰ্ডৰ নাম্বাৰ পান কাৰ্ডৰ নাম্বাৰ ভৰাব লাগিব ইমেইল আইডি তেনেকুৱা ধৰণে কাষ্ট আৰু সেনেকুৱা ধৰণৰ বেচিক ডাটাবোৰ আছে সেইখিনি ডাটা আপোনালোকে আপোনালোকৰ ডকুমেণ্টছ চাই ভৰাই ল'ব মই বাকী আপোনালোকৰ আপলোড কৰা কেনেধৰণে আপোনালোকে নিজৰ ডকুমেণ্টছবোৰ আপলোড কৰিব সেইখিনি বস্তু দেখাই থাকিম গোটেই ডাটাখিনি হৈ যোৱাৰ পাছত আপোনালোকে এবাৰ চেক কৰি ল'ব আৰু চেক কৰি লৈ ছেভেন নেক্সট কৰি দিব ইয়াৰ পাছতে আপোনালোকৰ এই পেজটো খোল খাব ইয়াতে আপোনালোকৰ ডকুমেণ্টছবোৰ আপলোড কৰিব লাগিব এপ্লিকেণ্টৰ ফটো এপ্লিকেণ্টৰ ফটোটোত চিলেক্ট ক্লিক কৰি পিনি ইয়াতে ব্ৰাউজত যাব ব্ৰাউজত গৈ পিনি আপোনাৰ ফটো য'ত আছে ফাইলত যাব ফাইলত গৈ আপোনাৰ ফটোখন য'ত আছে তাৰ পৰা চিলেক্ট কৰি ল'ব এইয়া মোৰ ফটো আপলোড হৈ গৈছে ইয়াৰ পাছতে প্রুফ অফ ডেট অফ বার্থ ইয়াতে প্রুফ অফ ডেট অফ বার্থ আছে ইয়াত আপনাদের ইয়াত অপশন দিবই মাজর যদি অপশন আছে তাতে যাব তাত তো আপনি বার্থ সার্টিফিকেট দিয়ে না আধার কার্ড দিয়ে তাতে ক্লিক কৰি লব একে নিজের ফাইলরপাড়া গিয়ে পে আধার কার্ডের পিডিএফ আপনাদের আপলোড করে লব পিছতে নেক্সট আছে প্রুফ অফ রেসিডেন্স ইয়াতো আপনাদের একই আপনার আধার কার্ড যিখন দিয়ে আৰু পার্মানেন্ট রেসিডেন্স দিয়ে নেই আধার কার্ড দিয়ে সে তাতে ক্লিক কৰিবিনি আধাৰ কাৰ্ডখন পুনৰ আপোনাৰ ফাইলৰ পৰা চিলেক্ট কৰি আপলোড কৰি ল'ব ইয়াৰ পাছতে আছে কাষ্ট চাৰ্টিফিকেট অফ ফাডাৰ এই কাষ্ট চাৰ্টিফিকেট অফ ফাডাৰ আপোনালোকৰ যদিহে নিজৰ আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট নাই তেতিয়াহে দেউতাকৰ কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগে যদিহে আপোনালোকৰ নিজৰ কাষ্ট চাৰ্টিফিকেট আছে তেতিয়াহ'লে নিজৰ পুৰণা কাষ্ট চাৰ্টিফিকেটখনকে ইয়াতে আপলোড কৰি দিব এইখিনিতো সেইখনেই ফিল আপ কৰিব লাগে তাতে ৰিকমেণ্ডেশ্যন অফ অথৰাইজ কাষ্ট একজিষ্টিং কাষ্ট চাৰ্টিফিকেট তাতো নিজৰ কাষ্ট চাৰ্টিফিকেটখন আপলোড কৰিব আৰু লাষ্টতো নিজৰ কাষ্ট চাৰ্টিফিকেটখনেই আপলোড কৰি পিনি চাবমিট কৰি দিব এইখিনি ধুনীয়াকৈ গোটেইখিনি আপলোড হোৱাৰ পাছত আপোনালোকে ছাবমিট বটনটো টিপি দিব ছাবমিট হোৱাৰ লগে লগে আপোনালোকৰ এইখন দেখিছে ধুনীয়াকৈ এই পেজখন আহি যাব ছাকচেছফুল চাকচেছফুলি ইয়ৰ এপ্লিকেশ্যন হেজ বিন ছাকচেছফুলি ছাবমিটেড আপুনি এই পেজখনৰ একেবাৰে তললৈ গুচি যাব এই তললৈ গুচি যোৱাৰ পাছতে ইয়াতে মেক পে'মেণ্ট বুলি যিটো অপশ্যন আছে তাত আপোনালোকে ক্লিক কৰি দিব মেক পে'মেণ্টটো ক্লিক কৰাৰ পাছতে ধুনীয়াকৈ এই পেজখন আপোনালোকৰ খোল খাব ইয়াতে আপোনালোকৰ পে'মেণ্টটো কৰিব লাগিব এইটো ইয়াতে আপোনালোকে চিলেক্ট কৰি এইটো এক্সিছ ন' চাৰ্জ এক্সিছ পে' ন' চাৰ্জ ইয়াতে গুচি যাব তাৰপিছত এগি কৰিব তাৰ প্ৰচিড ফৰ পে'মেণ্ট ইয়াৰ পাছতে আপোনালোকে আপোনালোকৰ নিজৰ জি পে'দি কৰে নে ডেবিট কাৰ্ডেদি কৰে সেইখিনি ইয়াতে কৰিব পাৰিব এইটো দিয়া যে এইটো এবাৰ স্ক্ৰীণশ্বট মাৰি ল'ব আপোনালোকে জি আৰ এন নাম্বাৰটো এবাৰ নোট ডাউন কৰি থ'বলৈ দিয়া হৈছে ইয়াৰ পাছতে পেজখন আহি গ'ল ইয়াৰ পাছতে আপোনালোকে তলৰ এই টাৰ্মছ এণ্ড কণ্ডিশ্যনটো ক্লেক্ট কৰি ল'ব তাৰপিছত আপোনালোকে ইউ পি আই আই ডি কৰে নে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড কৰে সেইটো চিলেক্ট কৰি ল'ব যোনটো চাইডে হয় তাত নিজৰ ইউ পি আই আইডিটো আপোনালোকে ইয়াতে মাৰি ল'ব মাৰি ইয়াৰ পাছতে আপোনালোকৰ জিপে' লৈ এটা নিজ হেৰি যাব ন'টিফিকেশ্যন দিব যদি জি পে' দিয়ে জি পে'ৰ ন'টিফিকেশ্যন আহিব জি পে' পইচাটো কাটিবৰ কাৰণে তাতে পইচাটো কটাৰ পাছতে লোকেল নিজে নিজে এই পেজটো খোৱা খোল খাব এপ্লিকেশ্যন একনলেজমেণ্ট এইখিনি এইখিনি ধুনীয়াকৈ এইখনে আপোনালোকৰ মেইন আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট ৰেজিষ্ট্ৰেশ্যন কৰাৰ এইখনে মেইন প্ৰুফটো এইখন অহাৰ পাছত আপোনালোকৰ যিটো প্ৰচেছ হয় সেইটো কমপ্লিট হ'ল বুলি ধৰি ল'ব এইখন আপোনালোকে ছে'ভ কৰি ল'ব পাৰে নহ'লে এতিয়া মোৰ ছে'ভ হোৱা নাই মই স্ক্ৰীণশ্বট মাৰি ৰাখিছোঁ আপোনালোকৰ ছেভ হ'লে মানে ছেভ কৰি ল'ব নহ'লে স্ক্ৰীণশ্বট মাৰি পিনি থৈ দিব এইখিনিয়ে এইটোৱে সম্পূৰ্ণ ইজি প্ৰচেছ ইজি প্ৰচেছত আপোনালোকে কাম ধুনীয়াকৈ নিজৰ ভূমিপুত্ৰৰ অনলাইনটো মোবাইলতে কৰি ল'ব পাৰিব আজিলৈ ইমানেই ভিডিঅ'টোত আৰু যদিহে কিবা বুজি নাপায় তেনেহ'লে কমেণ্ট ছেকশ্যনত লিখিবলৈ নাপাহৰিব আজিলৈ ইমানেই বাই বাই